বজালিত পহুমাৰা নদীৰ প্ৰকোপ কমিল, পানী এতিয়া শুকাইছে আৰু মই এতিয়া উপস্থিত আছোঁ যি স্থানত নয়াপাৰা কাৰৈখোৱা অঞ্চলত মথাউৰি ভাগিছিল। এয়া চাওক সেই ভগা মথাউৰি, অকল মথাউৰি ভগাই নহয় পহুমাৰা নদীৰ সতে কেইবাটাও ঘৰ উটুৱাই লৈ গৈছিলে বিধ্বস্ত ৰূপ। এই মথাউৰি এতিয়া মেৰামতি কৰা সময়, কিন্তু সকলো ধুই নিলে। মই বিশেষভাৱে তিনিগৰাকী দশমমান শ্ৰেণীৰ ছাত্ৰী লগ পাইছোঁ যি ছাত্ৰীৰ সপোন নিজৰ ঘৰখনৰ লগতে পানীয়ে সকলো উটুৱাই নিয়াৰ লগতে এতিয়া শিক্ষা জীৱন কি হ'ব এয়া মাথো উদাহৰণ। অলেখ ছাত্ৰ ছাত্ৰীৰ সকলো যেন শেষ হ'ল। এই তিনিগৰাকী ছাত্ৰী দশম শ্ৰেণীৰ ছাত্ৰী, তেওঁলোকৰ পৰা জানিম ঘৰ দুৱাৰ সকলো উটুৱাই উটুৱাই নিলে। তোমালোক এতিয়া মথাউৰিত আছা, কিন্তু এটা এটা শিক্ষাবৰ্ষ আছিল, কোন শ্ৰেণীত পঢ়া, কিতাপ পত্ৰ কি হ'ল সবিশেষ জনোৱাচোন। মোৰ কিতাপ পত্ৰ চব গুচি গৈছে, মই এতিয়া ক্লাছ টেনত পঢ়ি আছোঁ। আমাৰ বানপানী আহি আমি ঘৰত একো উঠাব পৰা নাই, চব বানপানী বাঢ়ি লৈ গৈছে, চব কাপড় পত্ৰ চব বাঢ়ি লৈ গৈছে। আমাৰ এতিয়া ঘূৰি যাব পৰা অৱস্থা হ'বনে ঘৰত, বা ঘৰখন কি অৱস্থাত আছে ঘৰখন, এইটো আমাৰ ঘৰ ঘৰত চাওকচোন কেনে অৱস্থা। এতিয়া কেনেকৈ যাম আমি আমাৰ ঘৰত, আমি একো যাব পৰা সুবিধাই নাই আমাৰ ঘৰত, কেনেকৈ যাম আমি। মই ভিডিঅ' জাৰ্ণেলিষ্ট উদীপ্তক ঘৰখনলৈ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। যিগৰাকী ছাত্ৰীয়ে মোৰ সৈতে কথা পাতিছে, ঘৰ বুলিবলৈ হৈছে এইটো পলসে পোতা এটা ভেটি আৰু সৰ্বস্ব হেৰুৱাই এইগৰাকী ছাত্ৰী ঘৰ দুৱাৰ হেৰুৱালে শিক্ষাবৰ্ষ এতিয়া কি হ'ব সেয়া চিন্তা কৰি চাওক। প্ৰাকৃতিক প্ৰণয় কেনেধৰণৰ আছিল? আন এগৰাকী ছাত্ৰী, তুমি কোন শ্ৰেণীত পঢ়া, তোমাৰ পঢ়া শুনাৰ ক্ষেত্ৰত কি জনাবা? মই দশমমান শ্ৰেণীত পঢ়োঁ, আমাৰো কিতাপ পত্ৰ নাই, বানপানী ওলাই গৈছে চব ঘৰ দুৱাৰ। ঘৰ দুৱাৰটো সেই ঘৰটো ভাঙায়ে, ঘৰত যাব পৰা একো ব্যৱস্থা নাই। বানপানীৰ পিছত, পানীৰ পিছত এতিয়া প্ৰখৰ গৰম, কোনো ফেনৰ ব্যৱস্থা নাই, বিদ্যুৎ নাই, কেনেকুৱা অৱস্থাত আছা? এতিয়াতো কাৰেণ্ট চাৰেণ্ট একো নাই, কেনে কৰিম আমি, গৰমত থাকিব নোৱাৰোঁ আৰু। খোৱা বোৱা অৱস্থা কেনেকুৱা, সাহাৰ্য? সাহাৰ্য দিছে সেই মুখ্যমন্ত্ৰী ডাঙৰীয়া অহাৰ আগতে দিছে, তাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিছে, আহি কিনে যোৱাৰ পিছত তাৰ দিয়া নাই, মুখ্যমন্ত্ৰী যোৱাৰ পিছত দিয়া নাই। মুখ্যমন্ত্ৰীক কি ক'ব খোজা, যে সাহাৰ্য পোৱা নাই বা পঢ়া শুনাৰ ক্ষেত্ৰত কিবা ক'বা নেকি? দিব লাগে আমাৰ সাহাৰ্য, সেই কিতাপ পাতি দিব লাগে, কাৰেণ্টটো দিব লাগে আমাক। আন এগৰাকী ছাত্ৰী, তেওঁ হয়তো দশমমান শ্ৰেণীৰ ভণ্টী, তুমি কোন শ্ৰেণীত পঢ়া, তোমাৰ কেনেকুৱা অৱস্থা হৈছে? একে অৱস্থা, আমি গোটেই গোটেই দশম শ্ৰেণীত পঢ়োঁ, আমাৰ কিতাপ চিতাপ একো নাই, চব বাঢ়ি লৈ গৈছে বানপানীত। এতিয়া পানী শুকাল, ঘৰখন ঘূৰি যাব পৰা যাবনে? নাযায়, এই ঘৰটোৱে থিয় হৈ আছে, একো নাই ঘৰৰ ভিতৰত, কেনেকৈ যাম আৰু, কাৰেণ্ট নাই, ফেন নাই। তোমালোক ক'ত আছা এতিয়া? এতিয়া মথাউৰিত আছোঁ আমি, শিবিৰ বান্ধি আছোঁ। ভাইটি তুমি কোন শ্ৰেণীত পঢ়া, তোমাৰ কি হ'ব? ক্লাছত পঢ়োঁ, মোৰ কিতাপ পত্ৰ চব গৈছে, ডেচমিচ, আমাৰ লাইন নাই, একো নাই, আমি কি দি পঢ়িম, ফেন নাই, গৰমত ঘুমটি পাৰিব নোৱাৰোঁ, থাকিব নোৱাৰোঁ, কেনেকৈ কৰিম? মা দেউতা ক'ত আছে? মা দেউতাই মথাউৰিত আছে। খোৱা বোৱা? খোৱা বোৱা মুখ্যমন্ত্ৰী ডাঙৰীয়া আগতে দিছিল, এতিয়া দিয়া নাই। ভালদৰে মন কৰক, কণমানিগৰাকী আৰু ছাত্ৰী তিনিগৰাকীয়ে কৈছে যে মুখ্যমন্ত্ৰী অহাৰ সময়লৈকে দিছিলে বান সাহাৰ্য, এতিয়া কিন্তু দিয়া নাই। পৰিৱেশ চাওক, পহুমাৰা নদীয়ে পলস পুতি পেলোৱা এই অঞ্চলত কেতিয়াবা যে কৃষি ইয়াত শস্য উৎপাদন হ'ব সেয়া কিন্তু ভাবিব নোৱাৰি। এনে এক ধ্বংসাত্মক পৰিৱেশৰ মাজত এতিয়া যি স্থান আছে, মথাউৰিটো সোনকালে নিৰ্মাণ কৰিব লাগিব, নহ'লে এই স্থানত ভয়াৱহ পৰিস্থিতি বাৰম্বাৰ যে হ'ব সেয়াও নিশ্চিত। কিবা জনাবা নেকি চৰকাৰক, পুনৰ কি ক'বা? আমি অৱস্থা দেখিলোঁ, ভাষাৰে বুজাব নোৱাৰি, কিবা ক'বা আৰু চৰকাৰ মুখ্যমন্ত্ৰীক? কি ক'ম আৰু, আমাৰ কাৰেণ্টটো দিব লাগে আৰু পৰা পাতিৰ ব্যৱস্থা কৰি দিব লাগে, কিতাপ পত্ৰ দিব লাগে, মথাউৰিটো ভালকৈ বান্ধি দিব লাগে, ঘৰখন আমাৰ দিব লাগে, মথাউৰি ভালকৈ, মথাউৰিটো ভালকৈ বান্ধি দিব লাগে, ঘৰ নাই, ঘৰটো কিবা দিব লাগে। আমাৰো একেই কথা, আমাৰ কিতাপ পত্ৰ দিব লাগে, ড্ৰেছ চ্ৰেছ চব গুচি গৈছে, আমি এতিয়া কেনেকৈ পঢ়িম, গৰমততো থাকিব নোৱাৰোঁ, মা দেউতাই মোক কেনেকৈ ৰাখে। অকল তোমালোক তিনিগৰাকী নহয়, দশমমান শ্ৰেণীৰ কিমানমান ছাত্ৰ ছাত্ৰী আছে? সাতজন আঠজন এইকেইটাই আছে, আমাৰ গাঁৱত আছে, সেইফালে আছে আৰু। এয়া মাথো এক উদাহৰণ, দশম শ্ৰেণীৰ অকল এই তিনিগৰাকী ছাত্ৰীয়ে নহয়, আন আন বহু আছে। আমি যি পথেৰে আহিছিলোঁ সেই পথত শিবিৰ পাতি মথাউৰিৰ ওপৰত যথেষ্ট আছে। পুনৰ কৈছোঁ, এই মথাউৰি এতিয়া মেৰামতি কৰাৰ সময়, কোনো ৰাজনীতি কৰাৰ ৰাজনীতিবিদে সময় নহয়। এই মথাউৰি এতিয়া নিৰ্মাণ কৰিব লাগিব, পানী ৰোধ কৰিব লাগিব, কাৰণ ভূটানৰ পৰা পানী আহিয়ে আছে আৰু নয়াপাৰাৰ এই ধ্বংসাত্মক পৰিৱেশ দেখুৱালোঁ। পুনৰ কৈছোঁ, এই তিনিগৰাকী ছাত্ৰী মাথো উদাহৰণ, দশম শ্ৰেণীৰ ছাত্ৰী, পঢ়া শুনা শিক্ষাবৰ্ষ যে এইবাৰ হেৰুৱাব, কিতাপ পাতি অবিহনে সেয়া সন্দেহৰ দিশে গৈছে। আৰু এয়া চাওক কৃষিভূমি, এয়াই হৈছে বান বিধ্বস্ত নয়াপাৰা কাৰৈখোৱা অঞ্চলৰ অলেখ সমস্যাৰে জৰ্জৰিত, বহু পৰিয়ালৰ গৃহ নাই। আমি মাথো উদাহৰণস্বৰূপে
ঘর দ্বার উটি যাওয়ার পিছত হা সম্পত্তি যাওয়ার পিছত শিক্ষাবর্ষ কেনেদরে হেরুয়াবলগা পরিস্থিতির বা এক উদ্ভব হয়েছে কেনেদরে হব সেয়া দেখার যত্ন করেছে এন কে টিভির জড়িয়ে। ক্যামেরা পার্সন উদীপ্তর সহ মানে রানা ডেকা, এন কে টিভি।